ইয়াত দেওবাৰে বতৰ ইয়াত দেওবাৰে বতৰ তাৰপিছত সুধাকণ্ঠৰ মৃত্যু দিৱস উপলক্ষে অনুষ্ঠিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশ লয় বিধায়িকাগৰাকীয়ে। গীতেৰে সুধাকণ্ঠক শ্ৰদ্ধাঞ্জলি জনায় বিধায়িকা অনুৰতাই। আজি মই বটদ্ৰৱা সমষ্টিত কেইবাটাও উন্নয়নমূলক কাম কৰিছোঁ, আধাশিলা কৰিছোঁ আৰু আজিৰ দিনটোতে মই এই যিমানখিনি কাম কৰিছোঁ তেখেতসকলৰ যদি পাৰে চুমনেনো কিয় নোৱাৰিব। হাজোৰ দহজন দৰিদ্ৰ ৰিক্সা চালকক ই ৰিক্সা বিতৰণ। গুৱাহাটী ৰিফাইনেৰীয়ে প্ৰদান কৰা ই ৰিক্সা বিতৰণ সুমনৰ। মাতৃ তথা সাংসদ বিজয় চক্ৰৱৰ্তীক লগত লৈ ই ৰিক্সা বিতৰণ অনুষ্ঠানত সুমনৰ দাবী। হাজোৰ উন্নয়ন দেখি এতিয়া হেনো আন বিধায়কসকলে তেওঁক হিংসা কৰে। মই আজি চেলেঞ্জ দিছোঁ হাজো এম এল এ হিচাপে যে হাজো বহুত টাউনতকৈ আগবাঢ়ি যাব। এতিয়া হাজো এই ইয়াত দেওবাৰে বতৰ চমকে কি প্ৰভাৱ পেলাব সেয়া সময় আহিব। হাজোৰ পৰা মৃদুল প্ৰীতম ডেকা আৰু ধিঙৰ পৰা ৰাজীৱ নেওগ, UI365।